এয়াই লাগে তোমালৈ, দিনটো একো নোখোৱাকৈ ইমান কাম কৰি থাকা, এয়া লোৱা। শুনা, মই লাইফত বহুত আগবাঢ়ি যাব বিচাৰোঁ, বহুত সম্পত্তিৰ মালিক হ'ব বিচাৰোঁ, সেইকাৰণে মই পাৰ্ট টাইম জব কৰি আছোঁ, মানে অনলাইন বিজনেছ। চোৱা, আগবাঢ়িবতো সকলোৱে খোজে, কিন্তু খোৱা লোৱা বাদ দি নহয়, স্বাস্থ্যৰ প্ৰতিওতো তুমি নজৰ ৰাখিব লাগিব, স্বাস্থ্য ভালে থাকিলেহে তুমি কামত আগবাঢ়িব পাৰিবা, এয়া লোৱা। যাৰ কাৰণে এতিয়া মোৰ ইনকাম বহুত বাঢ়িছে। কিছুমান মানুহক হেল্প কৰি বহুত ভাল লাগে। ৰিয়েলি থেংকছ। তুমি সদায় সদায় এনেদৰে আমাৰ ঘৰত আহি থাকিবা নেকি? কিয়, তুমি মই অহাটো নিবিচাৰা নেকি? নিবিচাৰোঁ। ঠিক আছে, আজিৰ পৰা নাহোঁ। শুনা, মই ক'ব বিচাৰিছোঁ, তুমি সদায় সদায় এনেদৰে আহি থাকিলে মানুহে বেয়া ভাবিব, তাতকৈ তুমি চিৰদিনলৈ মোৰ হৈ আহা। Yes. এয়া লোৱা মোৰ চেলাৰীৰ পইচা। তোমাৰ চেলাৰী আৰু মোৰ চেলাৰী আৰু তোমাৰ অনলাইন বিজনেছ মিলি তোমাৰ বহুত পইচা হ'ব, তেতিয়া তোমাৰ সপোন পূৰণ হ'ব। থেংক ইউ, তুমি মোক ইমান ছাপোৰ্ট কৰিছা। শুনাচোন জিতু, বলাচোন ডক্টৰৰ ওচৰৰ পৰা আহোঁ, মোৰ উশাহ লোৱাত বহুত কষ্ট হৈছে। তুমি যোৱাচোন, মোৰ বহুত কাম আছে কৰিব লগা। তোমাৰ অলপ হাৰ্টৰ ব্লকেজ আছে, ছ' তুমি ইমিডিয়েট অপাৰেশ্যন কৰিব লাগিব। মই এইকেইটা মেডিচিন দিছোঁ, তুমি টাইম মতে খাই ল'বা। অপাৰেশ্যন ইয়াত মেম কিমানমান খৰচা হ'ব? চোৱা, এইটো এটা মেজৰ অপাৰেশ্যন হয়, ছ' 3-4 লাখমান যাব আৰু। ঠিক আছে মেম। অ'কে। আরে ইয়ার, পয়সার কারণে ইমান কাম করে আছো ন? ঠিক আছে, ডক্টরে কি কলে তোমাক?
হার্টর প্রবলেম আছে তিন চার লাখ টাকা খরচ হব বলে কৈছে। হ্যালো জিতু, তুমি কত আছা? মোর বেমার বেশি হয়েছে, তুমি জলদি আহা। দেরি হব মোর, মানুষ এজনক লগ করব আইছো, কিবা এটা পেমেন্ট দিব আছে। তুমি সেই ডক্টর অন্যজনের ওসর যাওয়াছুন। সুমন, মই কি ভুল করিল? কেবল পয়সার কথা ভাবি মই মোর সুমনক হেরালো। মোক মাফ করে দিয়া সুমন, মোক মাফ করে দিয়া।